ऐतिहासिक रंगधर में रोंगाली बिहू के रंग से रंगा जन समुदाय। पहले बोहाग के दिन रंगघर में बिहू का उल्लास। अखिल असम ताई आहुम छात्र संस्था द्वारा रंगधर में बोहागी बिहू का आयोजन। आज बोहाग का पहला दिन है, यानी असमिया नववर्ष का पहला दिन। आज पूरे राज्य में बोहाग बिहू का पालन हो रहा है। परंपराओं के अनुसार आज सुबह बड़ों से आशीर्वाद ग्रहण किया जाता है। उसके बाद रोंगाली के रंग में सब रंग जाते हैं। आज ऐतिहासिक रंगधर में अखिल असम ताई आहुम छात्र संस्था के प्रयास से 16वें बृहत्तर रंगपुर रंगाली बिहू सम्मेलन का आयोजन किया गया। आज रंगपुर रंग मेला तब शुरू हुआ जब ऐतिहासिक परंपराओं के अनुसार स्वर्गदेव ने तलघर से हाथी पर सवार होकर आकर रंगघर में अपना स्थान ग्रहण किया। यहां सिर्फ नृत्य गीत ही नहीं, कई तरह की प्रतियोगिता भी आयोजित की गई, जिसमें मल्लयुद्ध भी शामिल था। शिवसागर से पवन अग्रवाल की रिपोर्ट। Botula
ৰটা হেং স্বাধীনতা উদ্যোগত বৃহত্তৰ ৰংপুৰ ৰঙালী বিহুৰ আমি ৰংঘৰ বাকৰি উদযাপন কৰি আহিছোঁ প্ৰতি বছৰে। এইবাৰ 16টা বসন্ত পাৰ হৈছে। গতিকে এই ঐতিহাসিক ৰংঘৰ বাকৰিৰ পৰা সমগ্ৰ অসমবাসী ৰাইজক বহাগ বিহুৰ শুভেচ্ছা আৰু শুভকামনা জনাইছোঁ। ঐতিহাসিক ৰংঘৰ বাকৰি এটা পীঠস্থান, যি স্থানৰ পৰা অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠা হৈছিল, যিটো স্থানৰ পৰা অসমীয়া জাতি গঢ়িছিল। গতিকে সেই স্থানৰ পৰা আমি অসমৰ বিভিন্ন প্ৰান্তত থকা অসমীয়াসকলক এই বিহুটোলৈ আমি নিমন্ত্ৰণ জনাইছোঁ। অলপৰ পাছতে প্ৰতীকী স্বৰ্গদেউক তলাতল ঘৰ প্ৰাংগণৰ পৰা আমি ৰংঘৰ বাকৰিলৈ আনিম আৰু ৰংঘৰ বাকৰিত প্ৰৱেশ কৰাৰ লগে লগে স্বৰ্গদেউ বিহু আৰম্ভ কৰিবলৈ ক'ব। আমি বিহু উলহমালেৰে আয়োজন কৰিম আৰু সমগ্ৰ অসমবাসী ৰাইজক এই ঐতিহাসিক এই স্থলী আহিবৰ কাৰণে আমি বিনম্ৰতা আহ্বান জনাইছোঁ। দিনযোৱা কাৰ্যসূচী প্ৰথমে এটা সাংস্কৃতিক শোভাযাত্ৰা আছে, তাৰপিছতে অসমৰ বিভিন্ন প্ৰান্তৰ যিসকল ভাল ভাল বিহু টীম আছে আমি সকলোকে নিমন্ত্ৰণ জনাইছোঁ। 100 জনী নাচনী, 20 জন ঢুলীয়া এটা নাচনী প্ৰগ্ৰেম ৰখাইছোঁ আৰু সন্ধিয়া ভাগলৈ আমি সাংস্কৃতিক এটা কালচাৰ ৰখাইছোঁ, এটা কুসুম কলেজে তাত গীত পৰিৱেশন কৰিব। গতিকে সমগ্ৰ বিহু বুলীয়া ৰাইজক এই অনুষ্ঠান পৰিৱেশন উপভোগ কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ।